নমস্কাৰ, ৱেলকাম টু টিউটৰ আসাম। আজি আমি ডিছকাছ কৰিম স্মল ফাইনেন্স বেংকছ আৰু পে'মেণ্ট বেংকৰ যোনবোৰ হেডকোৱাৰ্টাৰ্ছ আছে ইণ্ডিয়াত, সেইবোৰ ডিছকাছ কৰিম। আৰু এইটো ইম্পৰ্টেণ্ট হয় বহুত, যোনবোৰ আপকামিং SBI PO SBI ক্লাৰ্ক অৰ এক্সাম আহি আছে, সেই এক্সামসমূহৰ কাৰণে। চ' আগ ষ্টাৰ্ট কৰোঁ, আমি ডিছকাছ কৰিম প্ৰথম টাইপৰ বেংক যোনটো হ'ল স্মল ফাইনেন্স বেংক। ইয়াৰ এইটো টাইপৰ বেংকবোৰ আমি ডিছকাছ কৰিম। তো প্ৰথম বেংকটো যোনটো হ'ল, এইটো RGBN মাইক্ৰ' ফাইনেন্স লিমিটেড, আৰু এইটো আছে আপোনাৰ, ইয়াৰ হেডকোৱাৰ্টাৰ আছে আসাম গুৱাহাটী, এইটো মনত ৰাখিব। RGBN মাইক্ৰ' ফাইনেন্স লিমিটেডৰ যোনটো হেডকোৱাৰ্টাৰ আছে, সেইটো আছে আমাৰ অসমৰ গুৱাহাটীত। তাৰপিছত যোনটো কেপিটেল লোকেল এৰিয়া বেংক লিমিটেড, আৰু এইটো ফাৰ্ষ্ট স্মল ফাইনেন্স বেংক হয় ইণ্ডিয়াৰ। আৰু এইটো আছে, ইয়াৰ যোনটো হেডকোৱাৰ্টাৰ আছে, এইটো আছে পাঞ্জাৱৰ জালান্ধৰত। তাৰপিছত দুটা স্মল ফাইনেন্স বেংকৰ হেডকোৱাৰ্টাৰ্ছ বেংগালুৰুত আছে, সেইটো মনত ৰাখিব। এটা হ'ল উজ্জীৱন ফাইনেন্সিয়েল ছাৰ্ভিচেছ প্ৰাইভেট লিমিটেড আৰু জনলক্ষ্মী ফাইনেন্সিয়েল ছাৰ্ভিচেছ লিমিটেড, এই দুটাৰে যোনটো হেডকোৱাৰ্টাৰ্ছ আছে, এইকেইটা আছে কৰ্ণাটকাত, কৰ্ণাটকা বেংগালুৰু। আৰু নেক্সট যোনটো বেংক হ'ল, সেইটো হ'ল উৎকৰ্ষ মাইক্ৰ' ফাইনেন্স প্ৰাইভেট লিমিটেড, ইয়াৰ হেডকোৱাৰ্টাৰ আছে ভাৰানাসী উত্তৰ প্ৰদেশত। তাৰপিছত যোনটো নেক্সট হ'ল, সেইটো হ'ল সূৰ্যোদয় মাইক্ৰ' ফাইনেন্স প্ৰাইভেট লিমিটেড, ইয়াৰ যোনটো হেডকোৱাৰ্টাৰ্ছ আছে, সেইটো আছে নাভি মুম্বাইত, মহাৰাষ্ট্ৰ। তাৰপিছত হ'ল ইকুইটাছ হ'ল্ডিংছ প্ৰাইভেট লিমিটেড, ইয়াৰ যোনটো হেডকোৱাৰ্টাৰ্ছ আছে, ইয়াত আছে, সেইটো আছে চেন্নাইত, তামিলনাডু। তাৰপিছত দিশা মাইক্ৰ' ফিন প্ৰাইভেট লিমিটেড, যোনটো ফিনকেয়াৰ বুলি কয়, ইয়াৰ হেডকোৱাৰ্টাৰ্ছ আছে আহমেদাবাদ, গুজৰাটত। তাৰপিছত ESAF মাইক্ৰ' ফাইনেন্স এণ্ড ইনভেষ্টমেণ্ট প্ৰাইভেট লিমিটেড, ইয়াৰ যোনটো হেডকোৱাৰ্টাৰ্ছ আছে, এইটো আছে কেৰেলা ত্ৰিশুৰ। আৰু ইয়াৰ যোনটো কৰ্পৰেট অফিচ আছে, এইটো কেৰেলাত আছে, আৰু যোনটো ৰেজিষ্টাৰ্ড অফিচ আছে, এইটো আছে চেন্নাইত। তাৰপিছত AU স্মল ফাইনেন্স বেংক, এইটো আহে পৰীক্ষাত, ইয়াৰ হেডকোৱাৰ্টাৰ্ছ আছে জয়পুৰ, ৰাজস্থানত। তাৰপিছত পে'মেণ্ট বেংকছৰ কথা ডিছকাছ কৰোঁ। যোনটো আদিত্য বিৰলা নোভো পে'মেণ্ট বেংকৰ যোনটো হেডকোৱাৰ্টাৰ আছে, সেইটো আছে গুজৰাটত। তাৰপিছত এয়াৰটেল এম কমাৰ্চ ছাৰ্ভিচেছৰ হেডকোৱাৰ্টাৰ আছে নিউ দিল্লীত। তাৰপিছত নেক্সট যোনটো বেংক হ'ল, সেইটো হ'ল চোলামণ্ডলম ডিষ্ট্ৰিবিউশ্যন ছাৰ্ভিচেছৰ যোনটো হেডকোৱাৰ্টাৰ আছে, সেইটো চেন্নাইত। তাৰপিছত ইণ্ডিয়ান পোষ্ট পে'মেণ্টছ বেংকৰ হেডকোৱাৰ্টাৰ আছে নিউ দিল্লীত। তাৰপিছত ফিনোপেটেক যোনটো পে'মেণ্টছ বেংক আছে, তাৰ হেডকোৱাৰ্টাৰ আছে নাভি মুম্বাইত। তাৰপিছত নেশ্যনেল ছিকিউৰিটিজ ডেপজিটৰী পে'মেণ্টছ বেংকটোৰ যোনটো হেডকোৱাৰ্টাৰ আছে, সেইটো আছে মুম্বাইত। তাৰপিছত পে'টিএম যোনটো বহুত পপুলাৰ হয় আৰু এইটো এক্সামত আহে, ইয়াৰ যোনটো হেডকোৱাৰ্টাৰ আছে, সেইটো আছে নয়ডা, UP। তাৰপিছত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ যোনটো পে'মেণ্ট বেংক আছে, সেইটো আছে মুম্বাইত। তাৰপিছতে ভোডাফোন এম পেছা, ইয়াৰ যোনটো হেডকোৱাৰ্টাৰ আছে, সেইটো আছে মুম্বাইত। তাৰপিছত জিঅ' পে'মেণ্ট বেংক, ইয়াৰো আছে মুম্বাইত। চ' এইকেইটা আছিলে, এইকেইটা মনত ৰাখিব, স্মল ফাইনেন্স বেংকছ আৰু পে'মেণ্ট বেংকছবোৰৰ হেডকোৱাৰ্টাৰ্ছবোৰ ক'ত আছে, ইয়াৰ পৰা এক মাৰ্ক আহি যাব পাৰে এক্সামত। ভিডিঅ'টো বহুত শ্বৰ্ট হয়, আৰু এই শ্বৰ্ট ভিডিঅ'টো চাই ল'ব আপোনালোকে এক্সামত, ইয়াৰ এইটো চালে 1 মাৰ্ক আপোনালোকৰ অহাটো 90% চিয়'ৰ হৈ যায়। চ' এই ভিডিঅ'টো আপোনালোকে এবাৰ চাই ল'ব, তাৰপিছত যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু লগৰবোৰৰ লগত শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো, আৰু আমাক ছাপৰ্ট কৰি থাকিব। আৰু আজিলৈ ইমান আছিলে, নেক্সট ভিডিঅ'ত আকৌ লগ পাম, ধন্যবাদ।